ঘোষণা হল উচ্চতৰ মাধ্য়মিক চূড়ান্ত পৰীক্ষাৰ ফলাফল আৰু উচ্চতৰ মাধ্য়মিক চূড়ান্ত পৰীক্ষাৰ ফলাফলৰ যে নাইনটি ছিক্স পইণ্ট এইট শতাংশ নম্বৰ লাভ কৰি মঙললৈ স্নেহা হাজৰিকাই ইতিমধ্যে সুনাম কঢ়িয়াই আনিছে দৰং জিলালৈ স্নেহা হাজৰিকা অধ্যয়ন কৰিছিল ৰামানুজন ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত আৰু এই ধৰণে তেখেতে গৌৰৱ কঢ়িয়াই আন অনাৰ লগে লগে মঙলৈত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰু আত্মীয় স্বজন এই ওচৰ চুবুৰীয়া সকলোৱে আহি তেখেতৰ ঘৰত ভিৰ কৰিছেহি যদিও স্থান নিৰূপণ নাই তৎসত্বেও কিন্তু স্থানীয় ৰাইজসকল আহিছে আৰু তেওঁলোকৰ মাক দেউতাক পৰিয়ালবৰ্গ সকলোৱে উৎসাহিত হোৱা দেখা গৈছে মই পোনতে আমি এন ডি টুৱেণ্ডুৰ পৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ সাফল্যত সঁচাকৈ আনন্দিত হৈছে ওচৰ চুবুৰীয়া মঙ্গলদৈবাসী ৰাইজ কি ক'ব আৰু কেনেধৰণে আপুনি পঢ়া শুনা কৰিছিল কিমান সময় পঢ়িছিল আৰু কেনেধৰণে আগবাঢ়ি গৈছিলে Uh, thank you first first of all মই নিয়মীয়া ভাবে পঢ়িছিলো যেতিয়া time পাইছিলো আৰু ইয়াৰ কাৰণে মই teachers principal sir mainly thank you দিব বিচাৰো parents ক thank you দিব বিচাৰো আপুনি কত অধ্যয়ন কৰিছিলে মই ৰামানুজন senior secondary school নগাঁও হয় নগাঁও আগৰ হঠাৎ কেনেকুৱা নম্বৰ লাভ কৰিছে মানে exam হয় 96 পনি কিমান সময় পঢ়িছিলে আপুনি কিমান মই এনে ইমান কোনো ফিক্স টাইম নাই যেতিয়া সময় পাও এনেকৈ নিয়মীয়া ভাবে পঢ়ি গৈছো এতিয়া বৰ্তমানৰ চৰকাৰখনে কোনো স্থান নিৰূপণ কৰা নাই কেনে অনুভৱ হৈছে আপুনি কি কব একো ইমান বেয়া লাগা নাই কিন্তু মানে এই সিদ্ধান্ত আপুনি আদৰণি জনাইছে এই ব্যক্তিগত তেওঁলোকৰ যি টিউশ্যনৰ ব্যৱস্থা আছিল মানে স্কুল আৰু স্কুলখনৰ আপুনি কোন নম্বৰত আছে ৰামানুজন চিনিয়ৰ ছেকেণ্ডেৰী স্কুলত প্ৰথমৰ ৰিজাল্টত আপুনি কি হ'বলৈ মন কি পঢ়িবলৈ মন এতিয়া নৱপ্ৰজন্মক কি আহ্বান জনাব

মোৰতে আপোনাৰ ল'ৰা ছোৱালী কেইজনক হয় ধন্যবাদ মোৰ ল'ৰা ল'ৰা এজন ল'ৰাজন মেডিকেল পঢ়িছে ডিব্ৰুগড়ত আৰু ছোৱালী হ'ল স্নেহা হাজৰিকা আৰু তাই এইবাৰ তাৰ পৰা নাইণ্টি ছিক্স পইণ্ট এইট নম্বৰ লাভ কৰি পাই লাভ কৰিছে স্কুলত এটা সুন্দৰ পৰিৱেশ আছে আমি ক'বই লাগিব যে ৰামান চিনিয়ৰ ছেকেণ্ডেৰীজন নগাঁৱত এটা সুন্দৰ পৰিৱেশ আছে আমি ভাবোঁ তাত যথেষ্ট খৰচ হয় বুলি ভাবি আচলতে খৰচ নহয় আমাৰ যিটো ঘৰত যিটো খৰচ টিউশ্যন দিবলগীয়া হয় তাতকৈ আমাৰ কোনো গুণে কম নহয় আৰু তাত তাই নিয়মীয় পঢ়িছিলে বিশেষকৈ স্কুলৰ শিক্ষাগুৰুসকল আৰু প্ৰিঞ্চিপাল মহোদয়ে যথেষ্ট তৎপৰ লয় আৰু আমি দেখিছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীবিলাকৰ যি পৰীক্ষা এগৰাকী শিক্ষক হিচাপে দেখিছোঁ পৰীক্ষাৰ যিটো ভয় থাকে সেই ভয়টো ৰামানুজন পঢ়িলে ভয়টো নোহোৱা হৈ যায় সেইকাৰণে নহয় অজস্ৰ বহুত সময়ত তেওঁলোকে পৰীক্ষা পাতে আৰু মই ভাবোঁ ৰামানুজনৰ সেইটো এটা বিশেষত্ব যিটো পৰীক্ষা ভয় আমি এক্সাম ফেয়াৰ বুলি কওঁ সেই পৰীক্ষা ভয়টো তাত নাথাকে

চৰকাৰখনে যি স্থান নিৰূপণৰ ব্যৱস্থা এইবাৰ উঠাই দিছে তৎসত্ব তেওঁলোকে যি কীৰ্তিটো লাভ কৰিছে সেই লৈ পৰিয়ালবৰ্গ ছাত্ৰ ছাত্ৰীসকল সকলোৱে গৌৰৱ গৌৰৱ অনুভৱ কৰিছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা